যত তাংক কৰি বিৰকিত কৃষ্ণ পদে ৰতি জন্মাৱয় ৰাম হেন কৃষ্ণ হেন কথা মিত পাই যাৰ মনে ৰতি নাই তাক মই সুকে কতি শৌচ নিৰ শৌচ ভৈলা বিধা আয়ু নাশ কৈলা হৰি হৰি পাপিয়াত মই ঘাটি নভৈলা কিশোৰ পাত মিছাতে পঢ়িল শাস্ত্ৰ অজানিও তাৰ আছে কৰ্ম ফল তাতে কৃষ্ণৰ গুণ নুশুনয়নি দাৰুণ নকৰে পৰিবে মংগল এতেকে কৃষ্ণৰ কথা আমাক পিয়াৰো এঠা ঔধাৰিয়া সৰ্বশাস্ত্ৰ যেন মধুৰ কচয় পুষ্প ৰস উধাৰ অশেষি মতে কৰিয়া প্ৰভু মোক কৃপা কৰা কৈত্ৰ প্ৰাণ গোবিন্দৰ মনোহৰ কথা লীলা যত সংসাৰৰ যত তাপ পাহৰিয়া থাকেও বাপ দূৰৈ কৃষ্ণৰ কথা মিতত নিগতিৰ শোক ঋষি শুনা ৰাজা মহাযশী অবিদুৰ পৰম শুদ্ধ উচিত কৰি এহি প্ৰশ্নচয় চিতে চিন্তে কৃপাময় অপ্ৰেমে ত্ৰম্ভি ৰহিলা হিত বিদুৰৰ দেখি ভাব কুখাৰু পুত্ৰ গাৱ অপ্ৰেমে ভৈলা সবাংগ লোকক